নমস্কাৰ, মই অকল চৰ্টকৰ চেক্ৰেটিক পেট এছ'চিয়েশ্যন অসমলৈ। যদি হাস্কি নাইবা জাৰ্মান চেফৰ্ড আপোনাৰ কাৰণে প্ৰিয় ব্ৰিড আৰু তেনেকুৱাই যদি অলপ ডাঙৰ দীঘল আৰু বহুত শান্ত যদি মৰম লগা স্পিচ টাইপৰ ডগ আপুনি বিচাৰে যায় তেতিয়াহ'লে ছেময়েড ব্ৰিড আপোনাৰ কাৰণে ভাল এটা চইচ হ'ব পাৰে। আৰু এতিয়া বহুত বেছি এভেইলেবল আছে ছেময়েড ব্ৰিড। ধুনীয়া হয়, হেল্ডি হয়, ডাবল কোটত থাকে ছেময়েড ব্ৰিড। মেইনলি ছাইবেৰিয়াৰ পৰা অৰিজিনেটেড ব্ৰিড হয়, চ' সেইকাৰণে হেল কোট কালাৰ কোট বহুত বেছি ধুনীয়া, দেখাত অলপ হাস্কিৰ দৰে হয়। বাট হাস্কি নহয়, হাস্কি কোনো মিক্স ব্ৰিড বা ক্ৰছ ব্ৰিড নহয়, এইটো ছেময়েড ব্ৰিডে হয়। চ' ধুনীয়া হেল্থৰ কথা ছেময়েড ব্ৰিড আপুনি ল'ব পাৰে যদি ফ্লেট এপাৰ্টমেণ্ট, মানে বেছি যাতে খেলা ধূলা কৰিব নালাগে এনেকুৱা জেগাত যদি থাকে তেতিয়াহ'লে আপুনি ল'ব পাৰে ছেময়েড ব্ৰিড। কিন্তু প্ৰাইচটো অলপ বেছি আহে, বিকজ এতিয়াও এইটো বহুত বেছি ট্ৰেণ্ডিং ব্ৰিড হোৱা নাই। ধৰক ইম্পৰ্ট ব্ৰাডলাইনৰ পাপিবিলাকে আহে, ইম্পৰ্ট ব্ৰাডলাইনৰ পেৰেণ্টৰ পাপি আহে গুৱাহাটী, অসম নাইবা ইণ্ডিয়াত। চ' প্ৰাইচটো অলপ বেছি আছে। ধৰক যদি 100% পিয়'ৰ কোৱালিটি চেম্পিয়ন লাইনত লয় মোটামুটি 80,000 প্ৰাইচ আহিব। আৰু যদি নৰ্মেল ইণ্ডিয়াত ব্ৰিড কৰা লয়, দেলহি চেলহি চাইডে অলপ ব্ৰিড হয়, তেতিয়া ধৰক আপুনি মোৰ হিচাপত 35-40 ভিতৰত পাই যাব। চ' ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড। আপুনি যদি ভাল এটা ব্ৰিড বিচাৰি আছে, অলপ ডাঙৰ দীঘল, যিটো দেখাত জাৰ্মান চেফাৰ্ডৰ দৰে হয়, অলপ হাস্কিৰ দৰে হয়, বাট বহুত ভাল ফেমিলি ব্ৰিড, শান্ত ব্ৰিড হয়, তেতিয়াহ'লে ছেময়েড ব্ৰিড আপুনি ল'ব পাৰে। আৰু অসম নৰ্থ ইষ্টতো বহুত এভেইলেবল থাকে, মোৰ চেলাৰ তাতেও বহুত ভালেখিনি অডপশ্যন আৰু চেলত তেখেতে দি আছিলে।